আইৰ সমান হ'ব কোন নৈৰ সমান বব কোন আইৰ ঘৰলৈ গৈছিলোঁ যোৰহাটৰ টিয়কলৈ তাৰে কিছুমান ভাল লগা সময় এই ভিডিঅ'টিৰ জৰিয়তে মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আচলতে ৰ'দৰ জন্ম এপ্ৰিলত তেতিয়াৰ পৰা তাৰ ছমাহ সম্পূৰ্ণ হৈ গ'ল যদিও আপোন ঠাইসমূহলৈ লৈ যাব পৰা নাছিলোঁ প্ৰতিকূল পৰিস্থিতিৰ বাবে সকলো বাধা নেওচি যোৱা সপ্তাহত আমি টিয়কলৈ গ'লোঁ যোৰহাটলৈ গ'লোঁ বৰ ভাল লগা সময় কিছুমান কটালোঁ তাৰে কিছুমান মুহূৰ্ত এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ মাজলৈ লৈ আনিছোঁ তেনেহ'লে ব'লক সেই আনন্দৰ সময়খিনি আমি একেলগে উপভোগ কৰোঁ ঘৰৰ পাছফালে থকা এই পুখুৰীটোৰ লগত আমাৰ বহু স্মৃতি জড়িত হৈ আছে বহুত মাছ ওলায় এই পুখুৰীটো সিঁচিলে মাগুৰ মাছ শিঙি মাছ বিশেষকৈ এতিয়াও বৰশী দিলেই পুঠি মাছ পটক পটক আহে মোমোই তাতে পটক পটক বৰশী মাছ আনিছে আৰু জোনাকে সি আচলতে ইমান পৰা নাই কিন্তু হ'লেও সি বহুত এনজয় কৰিছে আমি কত আছো আজি তিয়ক পাই যোৰহাটৰ পৰিবাহ হ'বলৈ যাব লৈছো দেই ফাইনেলি আমি আজি তিয়কৰ পৰা যোৰহাট আহিছোঁ ৰাতি টিয়কত কটাই আমি যোৰহাটৰ বাহঁতৰ ঘৰলৈ আহিছোঁ এয়া পালোহি কাকজানত সোমাই আমি ইগৰাকী বাকো লৈ আহিলোঁ তাৰমানে তিনিওজনী আমি আজি ইয়াত লগ হ'ম এয়া সিহঁতি আহিয়ে পালেহিয়ে নহয় গিফ্ট এইকেইটা থলুকা থলুক দেখিছে নাই প্ৰিয়া আৰু আমাৰ ৰোদ আৰু এইটো একদম মানে অমিতাভ বচ্চন বনিছে আৰু ডিঙি মেলি চাব লাগিব কিমান ওখ বনিছে অ' এইটো এইটো ইয়াত আমাৰ লোকেল চালাড I'm going to go to the hospital.
দেখিছে এই তিনিটা বা ছোৱালী মমো মাজুবা ছোৱালী মাজুবা ল'ৰা গুণগুণ এই তিনিটা একদম ফাষ্ট পাৰ্টনাৰ চাৰি বছৰ আগৰ ভিডিঅ' এটা যদি কওঁ মই কাষত দি দিম ধুনুক থানাকে খোজকাঢ়ি থকা জোনাক একেই তিনিটা দেখিছেনে এখন আছে মানে মিনিটো আছে এটা ফৰেষ্ট যোনটো এটা ডাৰ্ক এণ্ড হোৱাইট হেৰিত আছে এইটো ইং য়াঙৰ টাইপকে হেৰিটো ব্লেক এণ্ড হোৱাইটৰ মানে কনষ্ট্ৰাক্ট লৈ পেলাই হেৰি হোৱা ৰুমটো তাৰপিছত এখন ট্ৰি এটা আছে আৰু এইটো কিন্তু পানীত আছে খালি খালি পানীটোৰ কাৰণে মই নীলা এফেক্ট দিব লাগিব নীলা দি দিব ন কাৰণ এতিয়া ব্লেক এণ্ড হোৱাইট কনষ্ট্ৰাক্ট আছে সেইকাৰণে এইটো দিছে তাৰপিছত এইটো আছে এটা সেই ফৰেষ্টৰ মানে যেনেকৈ হাৰ্টটা থাকে নাই ফৰেষ্ট হাৰ্ট বুলি যে কয় যে এইখন প্ৰিয়াৰ টেবুল এই টেবুলখন দেখি কি মনলৈ আহিছে বাৰু নিজৰ পঢ়াৰ দিন বুলি মনত পৰি যোৱা নাইনে একদম নষ্টালজিক হৈ পৰিছোঁ তাই অনলাইন ক্লাছ চলি আছে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ এডমিশ্যন লৈছে যদিও নতুন স্কুললৈ তাই যাবলৈ পোৱা নাই বাৰু এতিয়ালৈকে এখন এখন কিটা সৰু মমো আৰু জোনা কৰ দুখন দুখন কিটা তোমালোকৰ দুখন দুখন কিটা হেৰি নিয়া যোৰহাটৰ মধুৰ সময়খিনি ইয়াতে সামৰি আমি আকৌ তিয়কলৈ বুলি উভতিলোঁ সেইদিনা ৰাতিয়ে উভতি আহিলোঁ পাছৰ সময়খিনি আমি আকৌ তিয়কতে আপোনালোকক লগ পামগৈ শুনক মানে এতিয়া মই কোমোৰা আৰু আলু কাটি দিছিলোঁ এতিয়া এয়া দিছোঁ দি অকণমান লৰাই দিছোঁ তাৰপিছতে অকণমান অকণমানকৈ পানী দি থাকিব লাগিব এবাৰ অকণমান দিব লাগিব আকৌ লৰাব লাগিব জুইত সিজিব লাগিব আকৌ অকণমান দিব লাগিব তেনেকৈ তিনিবাৰমানত মানে যিমানটো আমাক তৰকাৰী প্ৰয়োজন মানে মাংসৰ জোল সিমানকণ কৰিব লাগিব তিনিবাৰত দিব লাগিব একেবাৰতে দিলে মানে আচলতে মাংসৰ ইমান টেষ্টিটো নাহে ভাইটিয়ে জাল দাঙিছেগে সি পাতি থৈ দিছিলে জানো মাছ উঠিব নুঠে ফাউণ্ডেশ্যন বলক বাৰু
শেষত সেই মুহূৰ্তটো আহি পৰিল আমি ডিব্ৰুগড়লৈ বুলি উভতিবলৈ ওলালোঁ কেনেকৈনো এই দুটা দিন শেষ হৈ গ'ল নোৱাৰিলোঁ মমৰ মুখখন চাওকচোন তাই একদম দুখ দুখত কোমোৰা হৈ গৈছে মমৰ জোনাক দুয়োটাই বৰ সুন্দৰ মুহূৰ্ত কিছুমান কটালে জোনাকৰ যে একদম আহিবলৈ মন নাই এটাই ভাল লাগিছে যেনিবা দেউতাও আমাৰ লগতে ওলাইছে আমাৰ লগত ডিব্ৰুগড়ত দুদিনমান কটামগৈ বুলি সেইটোৱে আৰু ভাল লাগিছে Bye! Bye-bye! Bye!